এটা নেমুৰ দাম 15 টকা। মূল্য বৃদ্ধিৰ ফলতেই মোৰে কপালে হাত দিছে ৰাইজে। কিন্তু নেমুৰ মূল্য বৃদ্ধিয়ে এতিয়া হাঁহি আনিছে একাংশৰ মুখত, হাঁহি কৃষকসকলৰ মুখত, কিয়নো ইয়াৰ পূৰ্বে 40-50 পইচা দৰত বিক্ৰী কৰিবলগীয়া হৈছিল নেমু কৃষকসকলে। কিন্তু মূল্য বৃদ্ধিৰ পিছৰে পৰাই 5 টকাকৈ লাভ কৰিছে কৃষকসকলে এটা নেমুত। দাম বাঢ়িছে, ভালেই হৈছে বাৰু, এই কৃষকে উচিত মূল্য পাইছে। বিশেষকৈ আমি এতিয়া 5-5 টকা দামত আমি দিব পাৰিছোঁ, আগতে 30-40 পইচা আছিলে। পূৰ্বতে উচিত মূল্য আৰু বজাৰৰ অভাৱত কাকপথাৰৰ অসম অৰুণাচল সীমান্তৱৰ্তী দিৰাকৰ কেইবাখনো গাঁৱৰ কৃষক ৰাইজে লাখ লাখ নেমু নদিহিং নৈত উটুৱাই দিছিল। কিন্তু সেইসকল কৃষকে নেমুৰ উচিত মূল্য লাভ কৰা নাছিল। বিগত প্ৰায় 1.5 মাহ আগলৈকে এটা নেমুত 40-50 পইচা দৰত বিক্ৰী কৰিবলগীয়া হৈছিল খেতিয়কসকলে। কিন্তু নেমুৰ এতিয়া মূল্য বৃদ্ধি হোৱাৰে পৰাই কৃষকসকলৰ মুখত কিছু পৰিমাণে হ'লেও হাঁহি দেখিবলৈ পোৱা গৈছে, কিয়নো এটা নেমুত এতিয়া লাভ কৰিছে 5 টকাকৈ কৃষকসকলে। আমি এতিয়া 5-5.5 টকা দি আছোঁ। এতিয়া লেমৰ প্লেচ হিচাপে স্বীকৃতি দিছে, কিন্তু আমাক সা সুবিধা কৰি দিয়া নাই, বজাৰ ক্ষেত্ৰতো সা সুবিধা কৰি দিয়া নাই। কিন্তু আবেদন নিবেদন আমি কৰি থাকোঁ, কিন্তু আমি পোৱা নাই একো সা সুবিধা। নেমুৰ মূল্য বৃদ্ধিয়ে যদিও সাধাৰণ ৰাইজক বিপদত পেলাইছে, কিন্তু তেনে পৰিস্থিতিটো কিছু পৰিমাণে সকাহ পাইছে নেমুৰ খেতিয়কসকলে। এতিয়া 5 টকা হৈছে, 2 মাহ আগতে 30-40 পইচা তেনেকুৱা হৈছিলে। আমাক এতিয়া ভাল বজাৰ লাগে, উচিত মূল্য বজাৰখন লাগে। চৰকাৰক আহ্বান জনাইছোঁ, ভাল বজাৰ লাগে। আগতে নেমু নদীত উটুৱাই দিয়া হৈছিলে, লকডাউন থাকোঁতে হাজাৰ হাজাৰ নেমু নদীত উটুৱাই দিয়া হয়। চৰকাৰক আহ্বান জনাইছোঁ, আমাক নেমু বজাৰ এখন লাগে ভাল। পোহপাল দিবলৈ আমাৰ অসুবিধা হয় নেমু সস্তা হ'লে। চৰকাৰে বিশেষভাৱে লেমন ভিলেজ হিচাপে স্বীকৃতি প্ৰদান কৰাৰ পিছতো অৱহেলিত হৈছে নেকি এইসকল নেমুৰ খেতিয়কসকল, তেনেধৰণৰ এক বৃহৎ প্ৰশ্ন এতিয়া উত্থাপিত হৈছে। ডুমডুমাৰ পৰা জয়ন্ত মৰাণ, জানিট। এটা নেমুৰ দাম 15 টকা। মূল্য বৃদ্ধিৰ ফলতেই মোৰে কপালে হাত দিছে ৰাইজে। কিন্তু নেমুৰ মূল্য বৃদ্ধিয়ে এতিয়া হাঁহি আনিছে একাংশৰ মুখত, হাঁহি কৃষকসকলৰ মুখত, কিয়নো ইয়াৰ পূৰ্বে 40-50 পইচা দৰত বিক্ৰী কৰিবলগীয়া হৈছিল নেমু কৃষকসকলে। কিন্তু মূল্য বৃদ্ধিৰ পিছৰে পৰাই 5 টকাকৈ লাভ কৰিছে কৃষকসকলে এটা নেমুত। দাম বাঢ়িছে, ভালেই হৈছে বাৰু, এই কৃষকে উচিত মূল্য পাইছে। বিশেষকৈ আমি এতিয়া 5-5.5 টকা দামত আমি দিব পাৰিছোঁ, আগতে 30-40 পইচা আছিলে। পূৰ্বতে উচিত মূল্য আৰু বজাৰৰ অভাৱত কাকপথাৰৰ অসম অৰুণাচল সীমান্তৱৰ্তী দিৰাকৰ কেইবাখনো গাঁৱৰ কৃষক ৰাইজে লাখ লাখ নেমু নদিহিং নৈত উটুৱাই দিছিল। কিন্তু সেইসকল কৃষকে নেমুৰ উচিত মূল্য লাভ কৰা নাছিল। বিগত প্ৰায় 1.5 মাহ আগলৈকে এটা নেমুত 40-50 পইচা দৰত বিক্ৰী কৰিবলগীয়া হৈছিল খেতিয়কসকলে। কিন্তু নেমুৰ এতিয়া মূল্য বৃদ্ধি হোৱাৰে পৰাই কৃষকসকলৰ মুখত কিছু পৰিমাণে হ'লেও হাঁহি দেখিবলৈ পোৱা গৈছে, কিয়নো এটা নেমুত এতিয়া লাভ কৰিছে 5 টকাকৈ কৃষকসকলে। আমি এতিয়া 5-5.5 টকা দি আছোঁ। এতিয়া লেমৰ প্লেচ হিচাপে স্বীকৃতি দিছে, কিন্তু আমাক সা সুবিধা কৰি দিয়া নাই, বজাৰ ক্ষেত্ৰতো সা সুবিধা কৰি দিয়া নাই। কিন্তু আবেদন নিবেদন আমি কৰি থাকোঁ, কিন্তু আমি পোৱা নাই একো সা সুবিধা। নেমুৰ মূল্য বৃদ্ধিয়ে যদিও সাধাৰণ ৰাইজক বিপদত পেলাইছে, কিন্তু তেনে পৰিস্থিতিটো কিছু পৰিমাণে সকাহ পাইছে নেমুৰ খেতিয়কসকলে। এতিয়া 5 টকা হৈছে, 2 মাহ আগতে 30-40 পইচা তেনেকুৱা হৈছিলে। আমাক এতিয়া ভাল বজাৰ লাগে, উচিত মূল্য বজাৰখন লাগে। চৰকাৰক আহ্বান জনাইছোঁ, ভাল বজাৰ লাগে। আগতে নেমু নদীত উটুৱাই দিয়া হৈছিলে, লকডাউন থাকোঁতে হাজাৰ হাজাৰ নেমু নদীত উটুৱাই দিয়া হয়।
চৰকাৰক আহ্বান জনাইছোঁ, আমাক নেমু বজাৰ এখন লাগে ভাল। পোহপাল দিবলৈ আমাৰ অসুবিধা হয়, নেমু সস্তা হ'লে। চৰকাৰে বিশেষভাৱে লেমন ভিলেজ হিচাপে স্বীকৃতি প্ৰদান কৰাৰ পিছতো অৱহেলিত হৈছে নেকি এইসকল নেমুৰ খেতিয়কসকল, তেনেধৰণৰ এক বৃহৎ প্ৰশ্ন এতিয়া উত্থাপিত হৈছে। ডুমডুমাৰ পৰা জয়ন্ত মৰাণ, টাইম 8।